হেল্ল' বন্ধুসকল, আজি মই বহুত ভাতটো খাই দিলোঁ শ'ল মাছৰ লগত। আজি শ'ল মাছটো দেখুৱাম, ফটো অলপ আছে, ভিডিঅ' অলপ আছে, দেখুৱাম মই শ'ল মাছটো কিমান ডাঙৰ হয়। পুখুৰীতে আমাৰ এইটো পুখুৰী, ইয়াতে জালত উঠিলে, মায়ে ফটকৈ দাঙি দিলে, জালতে উঠিলে। এতিয়া মই একদম দেউগেঠু হৈ গৈছোঁ, পূৰা ঠিকছে খাই দিলোঁ ভাত শ'ল মাছৰ লগত। এতিয়া মই আলুতে অলপ কোৰ মাৰিম, তাৰপিছত বাকুৱাই আছোঁ, ইয়াতে আলুত অলপ কোৰ মাৰিম, খেতি উঠাবলগীয়া হৈ আছে। এইটো আলু খেতি লগাই দিছোঁ মই, ধনিয়া খেতিও হৈছেগৈ, এইটো ধনিয়া, ধনিয়াটো চাই লওক। হৈছেগৈ আৰু এসপ্তাহ হ'লে খাব পৰা হৈ যাব। এইটো লাই বেছি দিনৰ নহয়, এইটো এমাহ হৈছে এইটো লাই। পানী অলপ দিবলগীয়াও হৈ আছে, আৰু দেখুৱাই আছোঁ বাকী কামবিলাক। আজিলে হেৰি কৰিছোঁ আৰু কাইলৈ অলপ মাৰিম। এতিয়া মই ধান কঢ়িয়াবলৈ যাম, চাই থাকক। এয়া কালি লাই পুলি ৰুইছিলোঁহে, এইবিলাক চব কুকুৰাই খুটি দিলেহি ৰাতিপুৱা, চে নিজবোৰ উঘালিয়ে পেলালে। এইবাৰ আকৌ ৰুই দিব লাগিব। কুকুৰাবিলাকৰ পৰা শান্তি নাই, কুকুৰাবিলাক এই ইয়াত বান্ধি বান্ধি থৈ দিছোঁ। এতিয়া অকণমান ৰেষ্ট, এতিয়া ডাঙৰি আছে মোৰ, ছটা আছে, এই ছটা কুঁহিয়াই মই আকৌ আমাৰ বাইদেউ ভিনদেউহঁতৰ ধান কুঁহিয়াবলৈ আছে, তাতো ধান কুঁহিয়াবলৈ যাব লাগিব। এইখিনি বাকী আছেগৈ, এতিয়া ধানকেইটা কঢ়িয়ালোঁ, মোবাইলটো ধৰিবলৈ অসুবিধা হয়, সেইটো কাৰণে ধানকেইটা কঢ়িয়ালোঁ, আপোনালোকে ৱেইট কৰক। এয়া আৰু তিনিবাৰ আছেগৈ, এতিয়া ইয়াত নকঢ়িয়াওঁ বুলি ভাবিছোঁ, বাইদেউহঁতে মাটি আছে, তাত যাওঁ, টাইমটো নহ'লে নিমিলিবগৈ।
এটা তাত যাও সাইড আকক ইয়া বাইদেউত তাত তুলাইছো এই ইয়া মাজ ঘৰটো দেখিছে না এই তাতে মই ধান কৰিব যাম বহুত দূৰত আছে সাব কিমান দূৰ দেখিছে দেখিছে এতিয়া মই নামি মিতে পঠত পকা ধানর মাঝে মাঝে হরু হরু আলি ওই হরু হরু আলি এনেকে গৈ থাকিব লাগিব হরু হরু আলি এনেকে গৈ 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 পাই যাম গে তাত ইয়া পথাতে ছাগলী পোৱালি কেইটামানক লগ পালোঁ মাকক ইয়াত তিনিটা পোৱালি দিছে এইজনীয়ে কি সুন্দৰ হুষ্ট পুষ্ট ছাগলী পোৱালি এইকেইটা ইয়া আহি পালোহি এতিয়া কঁহিয়াবলৈ ৰেডি হৈছোঁ আঠ নবামান নিব লাগিব আৰু কিমান হয় চাওঁগৈ অলপ বহিল বতৰটো ভাল কৰি দিছে অলপমান এতিয়া ধানটো ৰাখিলোঁ এইটো গৌৰাহঁতৰ ঘৰ তাৰ নামটো বেলেগ হ'ল সুবন আৰু এটা নাম আছিলে এয়া সিহঁতৰ ঘৰৰ পিছফালে দি আহি আছোঁ আমি ধান কঢ়িয়াবলৈ গৈ আছোঁ এতিয়া আৰু অলপ বাকী আছে কঢ়িয়াবলৈ গোটেইখিনি কঢ়িয়াই মেলি আপোনালোকক দেখুৱাই আছোঁ চাই থাকক ইয়া ধান কঁহিয়া হৈ গ'ল ইয়াতে ৰাখিলোঁ এতিয়া গধূলি সময় নিবহি লাগিব এতিয়া আৰু অলপ কঁহিয়াব আছে ঘৰত তাকে এতিয়া কঁহিয়াবলৈ যাওঁ ইয়াত এইবাৰ লাষ্ট বাইহঁতৰ পৰা আহি পাই গ'লোহি তিনিবাৰ লাষ্ট তিনিবাৰ এইবাৰ ফিনিচিংটো কাম দিছোঁ ইয়াতে ইয়াতো ধান কাটি আছে আজি অলপ ৰেষ্ট পাইছোঁ আৰু আজিৰ পৰা ৰেষ্ট ধান কঁহিয়া হৈ গ'ল কমপ্লিট আৰু মৰণা বাকী আছে ইয়াৰ অলপমান চব্জিও আনিলোঁ পিছফালে কলি কল আছে এতিয়া ঘৰত গা পা ধুই আজি গৰম পানীয়ে গা ধুব লাগিব বিষ মাৰিব লাগিব আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাই এইবাৰ খেতি কৰি কি অৱস্থা হৈছে চাওক